নমস্কাৰ মিঠা কিচেনলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি আহিছোঁ আমি খানাপাৰা। ইয়াতে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই মিনিষ্ট্ৰী অফ মাইনৰিটি এফেয়াৰ্ছৰ পৰা ইয়াতে সোণাৰ হাট বুলি এখন এক্সিবিশ্যন পাতিছে। ইয়াতে আমাৰ ভাৰতৰ বিভিন্ন ৰাজ্যৰ পৰা আহিছে দোকান দিবলৈ। মই অকণমান বোলো ভিডিঅ' কৰোঁ আপোনালোকৰ কাৰণে, কিন্তু ভিৰৰ মাজত মই ভালদৰে ভিডিঅ' কৰিব পৰা নহ'ল, তাৰ বাবে দুঃখিত। আৰু যিহেতু মই ইমান ভালদৰে ব্লগো বনাব নাজানো, তথাপিতো বোলো আপোনাৰ আহিছোঁ যেতিয়া ইয়াত, মই আপোনালোকৰ মাজত অকণমান ভিডিঅ' লৈ আহোঁ। এইবিলাক ফাৰ্নিচাৰবিলাক চাওঁচোন, খুবেই ধুনীয়া লাগিছিলে ফাৰ্নিচাৰবিলাক চাই। আৰু এই জোলনাখনো মোৰ বহুতেই পচন্দ হৈছিলে, আৰু দামবিলাক ভালকৈ সোধাই নহ'ল, আৰু মাজে মাজে কিছুমান দাম সুধিলোঁ, কিন্তু ভাল লাগিছে, বস্তুখিনি চাই খুব ভাল লাগিলে। আৰু খুব ধুনীয়া হয় এইখিনি বস্তু, ফাৰ্নিচাৰখিনি খুব ভাল লাগিলে। আৰু তাৰ মাজতে বহুতকেইখন দোকানতো সোমালোঁ, চালোঁ, হেণ্ডলুমৰ কিছুমান আহিছে বস্তু, তাকো চালোঁ। আৰু যেতিয়া মই বস্তুবিলাক চালোঁ তেতিয়া ভিডিঅ' কৰা নহয়, কাৰণ বস্তুবিলাক চুই মেলি চোৱা হয় ন, আৰু সেইখিনি সময়ত ভিৰৰ মাজত ঠেলা হেঁচাত আৰু ভিডিঅ' কৰাই নহয়। বহুতকেইখন দোকানতে চালোঁ, সেইটো কাৰণে কৈছোঁ ভালকৈ বস্তু চাম আৰু ল'ম বুলি ভাবিলে ছানডে আহিব নালাগে, ছানডে বহুত ভিৰ হয়। আৰু আজি যিহেতু আমাৰ ইয়ালৈ আমাৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ ডাঙৰীয়া আহিব, গতিকে ইয়াতে আৰু বেছি মানুহ ভিৰ হৈছে, তেওঁক চাবলৈ হয়তো বহুত মানুহ আহিছে, গতিকে আৰু বেছি ভিৰ হৈছে। এনেইতো ছানডে আৰু তাতে আকৌ আমাৰ হাৰ্টথ্ৰব আহিব যেতিয়া, জানেই নহয় আৰু কিমান মানুহ হ'ব। জলি জপা দুসকুর পদাত ধেমালি চলে রে করে নতি পসি নিসুকনি গি জুরি যা হয়নত দুটি নয়ন মধুর দুগামতে আউজি কিমান মানুহ মানুহ একো এটা ভালকৈ চাব পৰা নাই, গতিকে আজি বস্তু চোৱা নহ'ব, আজি মানুহ চোৱাহে হৈছে। আৰু ইয়াতে আছে ষ্টেজ, ষ্টেজত কিবা কিবি হৈ আছে, একো চাব পৰা নাই, মানুহৰ ভিৰৰ মাজত ওচৰলৈ যাব পৰা নাই। আৰু মই মিউট কৰি দিছোঁ যিহেতু ইয়াতে বহুত ছাউণ্ড হৈ আছে, ভালকৈ চাবও পৰা নাই আমি মানুহৰ মাজত, একদম দূৰৰ পৰাহে অলপ অলপ চাব পাৰিছোঁ আৰু কি হৈ আছে। মানে গান গাই আছিলে আমি যাওঁতে, এজন গায়ক কোন গায়কে গাইছে তাকো ইমান গম নাপালোঁ, কিন্তু তাৰ পাছতহে আমাৰ সাৰ্থক জুবিন গাৰ্গ ডাঙৰীয়াও আহিছে।
আহিছে আৰু আৰু এতিয়া আহিছোঁ খাবলৈ। আমি এইফালে আছে একদম খাদ্য সম্ভাৰ। আপুনি মানে খাবলৈও কেনেকুৱা ভিৰ আছে দেখিছে নাই, কিমান ভিৰ! এখন ভাল দোকান আমি ওচৰলৈ ভালকৈ গৈ চাব পৰা নাই ভিৰৰ মাজত, মানে ইমানেই ভিৰ হৈছে। খাবৰ কাৰণেও ভিৰ, কিনিব যোৱা দোকানবিলাকতকৈও মানে খোৱা জেগাতহে বেছি ভিৰ। এয়া ইয়াত আমাৰ কেঁকুৰা, এইবিলাক কেঁকুৰা পুৰি আছে। ভালকৈ সোমাবও নোৱাৰিলোঁ ভিৰৰ মাজত, আপোনালোকক ভালকৈ সেইকাৰণে দেখাব পৰা নাই, যিহেতু মানুহৰ ভিৰৰ কাৰণে যাব পৰা নাই চাবলৈ ওচৰলৈ। সেইটো কাৰণে কৈছোঁ, যদি আপোনালোকে ভালকৈ চাম বুলি ভাবিছে আৰু ভালকৈ কিনিম বুলি ভাবিছে, তেতিয়াহ'লে ছানডে নাহিব, ছানডে বহুত ভিৰ হয়। আমি ইয়াতে খাবলৈ ল'লোঁ, ইয়াতে মই পাপৰি চাট লৈছোঁ খাবলৈ, আৰু লিটি চৌখাও খালোঁ বাৰু। লিটি চৌখাটো কিন্তু মই ইমান এটা ভাল নাপালোঁ, কিন্তু পাপৰি চাটটো খুবেই ভাল আছিলে। এয়া হৈছে লিটি চৌখা, ভিডিঅ' কৰিব নহ'ল, ফটোকে মাৰি আনিলোঁ, তাৰে অকণমান দেখালোঁ। এয়া পাপৰি চাট, আৰু এয়াই আপোনালোকক অকণমান দেখালোঁ। এতিয়া আহি আছে আমাৰ সাৰ্থক, জুবিন গাৰ্গ ডাঙৰীয়াদেৱ আহি আছে বুলি গম পাইছোঁ, আৰু মই তেওঁ কাষেদিয়ে মই তেওঁক দেখিলোঁ মোৰ সন্মুখৰ পৰা, কিন্তু মই তেওঁক ভিডিঅ' কৰিব নহ'ল, কাৰণ এনেকুৱা ভিৰ হৈছে সেইখিনি সময়তে, আৰু মই তেওঁক চাই থাকোঁতে অকল ভিডিঅ' কৰিবই পাহৰি থাকিলোঁ, গতিকে অকল পিছফালৰ পৰা তেওঁ গৈ থকা পিছফালৰ পৰা এনেকৈ অকণমান ভিডিঅ' কৰি ৰাখিলোঁ। সেয়াই আৰু, এয়া জুবিন গাৰ্গ ডাঙৰীয়াদেৱ গৈ আছে, দেখিছে নাই কেনেকুৱা ভিৰ, তাৰ মাজত কেনেকৈ সোমাই ভিডিঅ' কৰিম।